আপোনালোকে চাগে ভাবিছে ন, এইটো ঘড়ীটো কিয় দেখুৱাইছোঁ। এইটো ঘড়ী হৈছে ইমান মানে পুৰণা নিচিনা, আমাৰ বিয়াতে উঠিছিলে এইটো ঘড়ী চাগে দেই। ইমান পুৰণা ঘড়ী, মানে আগতে এইটো এখন ৱালত আছিলে, এখন ৱালতো মই এইটো ডি আই ৱাইটো বনাই দিলোঁ ন। এইটো ঘড়ীটো মানে মোক কিবা ভাল নালাগে দেখিবলৈ, ইমান ব'ৰ টাইপ লাগে ঘড়ীটো। সেইকাৰণে ভাবিছোঁ ইয়াক এটা ধুনীয়া লুক এটা দিওঁ, মানে সেইকাৰণে ভাবিছোঁ আপোনালোককো দেখুৱাওঁ। আপোনালোকৰো যদি মানে এনেকুৱা পুৰণা ঘড়ী পৰি থাকে বা নিজৰে ভাল নালাগে ৱালখনত, মানে পুৰণি টাইপ লাগে, তেতিয়া মানে এইটো মানে ডি আই ৱাই ইউজ কৰিব পাৰিব। একদম চিম্পল হয় যোনটো মই ডি আই ৱাই এইটোত কৰিম। আপোনালোকে চাবচোন কেনেকুৱা লাগিছে ক'ব কমেণ্টত জনাই। নিউজ পেপাৰ এখন ল'ব, দেখিছে ন কেনেকৈ ফালি লৈছোঁ, আধা আধা কৰি লৈছোঁ। তাৰপিছত শলা এডাল, মানে পুৰণা শলা এডাল লৈছোঁ, এনেকৈ ঘূৰাই ঘূৰাই লৈ যাব। তাৰপিছত লাষ্টৰকণ যিকণ থাকে ফেভিকলেদি লগাই দিব। তেনেকৈ এনেকুৱা লাঠি বনাই ল'ম, এনেকুৱা চাবচোন লাঠিডাল কেনেকৈ হৈ যাব। এতিয়া এনেকৈ মই বহুতকেইডাল লাঠি বনাই ল'লোঁ আগতে। এতিয়া মই মাজতে দুভাগ কৰি দিম, মানে ইমান গোটেই দীঘলডাল নলওঁ, এডালত দুডাল কৰি ল'ম। এনেকৈ কৰি ল'ব সৰু সৰু লাঠি কিছুমান। ইয়াৰ ওপৰত কালাৰ দি দিম ব্লেক কালাৰ। তেনেকৈ মই 30ডালমান লাঠি বনাই ল'লোঁ। তাৰপিছত ঘড়ীটোত মই ডেণ্ডাৰ যে আছে বা ফেভিকুইকো ল'ব পাৰে, তেনেকৈ লগাই লগাই দি দিব। এটা নিজৰ ডিজাইন দি পেলাইও লগাব পাৰে, মই মানে নিজৰ এটা ডিজাইন ভাবি লৈছোঁ। যেনেকৈ আজিকালি দেখি থাকোঁ ন ৱাল ক্লকবোৰ যেনেকুৱা হয়, তেনেকৈ মই ডিজাইন দি বনাই লৈছোঁ নিজে। মই এনেকৈ এটা চিম্পল ডিজাইন দিছোঁ, এনেকৈ যেনেকৈ পাঁচডাল লগাইছোঁ তেনেকৈ চাৰিফালে মই পাঁচডাল তেনেকৈ একে ডিজাইনতে লগাই যাম। দেখিলে ন অল্ড ডিজাইনৰ ঘড়ী এটা কেনেকৈ এটা নিউ লুক দি দিলোঁ। বেছিটো নালাগে, নিউজ পেপাৰ, ব্লেক কালাৰ, ফেভিকল, আৰু এনেকুৱা লাঠি লাঠি হৈ গৈছে যে নিউজ পেপাৰ যেন লগাই নাই ন। এই ভিডিঅ'টো চাই কেনেকুৱা লাগিলে বাৰু আপোনালোকৰ? যদি ভাল লাগিলে প্লিজ লাইক এণ্ড ছাবস্ক্রাইব কৰিব, যিসকলে এই চেনেলটো নতুন হয়। তেতিয়াহ'লে ঠিক আছে, আজিলৈ আহিছোঁ, বাই বাই।